আমাৰ আশে পাশে ওচৰে পাজৰে এনেকুৱা বহুত মানুহ আমি দেখিবলৈ পাওঁ যিসকলে গোটেই দিনটো আচলতে যিসকলৰ কামে এইটো যে গোটেই দিনটোৱে লোকৰ বদনাম গাই ফুৰা সেই মানুহখিনিৰ মনত ইমানেই নেগেটিভ চিন্তা থাকে যে সিহঁতে কাৰোবাৰ বিয়া সভা অনুষ্ঠানলৈ গ'লে তাৰ খাদ্য নহ'লে মানুহৰ ব্যৱহাৰ নহ'লে বোলে ক'ৰবাত বিয়া খাবলৈ গৈছে কইনাজনী দেখাত বেয়া মুঠৰ ওপৰত দুখবোৰ খুচৰি খুচৰি উলিয়াবই লাগিব সিহঁতে কাৰো ভাল গুণবোৰ দেখাই নাপায় আৰু সিহঁতৰ কামটো হৈছে গোটেই দিনটো ওচৰ চুবুৰীয়াৰ ঘৰে ঘূৰি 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 কাৰ ঘৰত কি হৈছে সেয়া খবৰ লৈ নিউজ চেনেলৰ নিচিনাকৈ কাম কৰা আৰু সিহঁতে চাব নিজৰ সন্তানৰ নিজৰ স্বামীৰ কোনো খা খবৰ নাই কিন্তু আপোনাক আহিব এডভাইচ কৰিবলৈ ল'ৰা ছোৱালীক কেনেকৈ ৰাখিব লাগে স্বামীৰ কেনেকৈ যতন ল'ব লাগে সেইবোৰ এডভাইচ দিবলৈ আহিব ঘৰখন কেনেকৈ ৰাখিব পাৰি ধুনীয়াকৈ কিন্তু সিহঁতৰ ঘৰত গৈ চাব ঘৰখনৰ না অৱস্থা আছে না ল'ৰা ছোৱালীৰ চিন্তা আছে না নিজৰ মানুহজনৰ চিন্তা আছে চিন্তা থাকিব কেনেকৈ তেখেতসকলৰ মাথাততো গোটেই দিনটো বেলেগৰ চিন্তা সোমাই থাকে কোনে কি কৰিছে কোনে কি খাইছে ক'ত গৈছে কাৰ ছোৱালী কাৰ লগত কথা পাতিছে সেইখিনি সময় তাতে পাৰ হৈ যায় নিজৰ ঘৰখনৰ কথা চিন্তা কৰিবলৈ টাইম নাই টাইম হ'ব কেনেকৈ লোকৰ ঘৰৰ লোকৰ সংসাৰৰ পৰা আঁতৰি আহিলেহে নিজৰ ঘৰখনৰ কথা চিন্তা কৰিব টাইম পাব কিন্তু নহয় সিহঁতৰ টাইমেই নহয় নিজৰ ল'ৰা ছোৱালীৰ যতন ল'বলৈ নিজৰ মানুহজনৰ যতন ল'বলৈ খবৰ ল'বলৈ আৰু সেই মানুহখিনিয়ে চাব যদি সিহঁতৰ আগত আপুনি কোনোবা কথা পাতি থাকে মানে সিহঁতে ভাবিব কি মোৰ কথাই পাতিছে নেকি কাৰণ সি নিজে এনেকুৱা সি নিজে মানুহৰ বদনাম গাই ফুৰা মানুহ সেইকাৰণে বেলেগকো তেনেকুৱা ভাবে এই মানুহবোৰে আচলতে নিজৰ জীৱনত নিজৰ সংসাৰখনত কেতিয়াও সুখী নহয় মানে সেইকাৰণে আনক সুখী দেখিব নোৱাৰে মানে কাৰোবাৰ সংসাৰখন যদি ধুনীয়াকৈ চলি আছে সেইটো চাব নোৱাৰে আৰু নিজৰ গাত দুখ থাকে সেইখিনি চাবলৈ সেইখিনি নিজে বিচাৰ কৰি চাবলৈ সিহঁতৰ মানে ইমানখিনি বুদ্ধি নাই আচলতে বুদ্ধি নাই বুলিয়ে ক'ব লাগিব কাৰণ সিহঁতে বেলেগৰ দুখবোৰ খুচৰি ফুৰাত ইমানেই মগ্ন যে নিজৰ দুখবোৰ কেতিয়াও বিচাৰ কৰি নাচায় আমি মানুহবোৰৰ ভাল বেয়া দুগুণ চবৰে থাকে কোনোবা এজনৰ যদি বহুত দুখ মানে ভৰপূৰ বোলে তাৰ যে তথাপিও সেই মানুহজনৰ কিবা ভাল গুণো থাকিব পাৰে গতিকে এই যে বদনাম গাই ফুৰা মানুহবোৰ এইবোৰ এবাৰ নিজকে বিবেচনা কৰি চাব লাগে মই কিমান শুদ্ধ